আজি মই আপোনালোকক ভাতেৰে পকৰি বনাই দেখাম। বনাবলৈ অতি সহজ, খাবলৈ সোৱাদ। এইখিনি ভাত, ময়দা, মছলা, জিৰা, ধনিয়া, নৰসিংহৰ পাত, এইখিনি পিঁয়াজ, নিমখ আৰু অকণমান বেকিং দিম। এইখিনি ভাতখিনি দি লৈছোঁ ইয়াতে। ভাতখিনি ভালদৰে হাতেৰে ভাঙি ল'ব লাগিব। ময়দা দি লৈছোঁ, নিমখ দি ল'লোঁ, পিঁয়াজখিনি দি ল'লোঁ, বাকীখিনি ইয়াতে এতিয়া দি ল'ম। অকণমান বেকিং চ'ডা দি লৈছোঁ, দিলে ভালদৰে সানিব লাগিব। পানীটো মই নৰ্মেল পানী লৈছোঁ, গৰম পানী লোৱা নাই। ভালদৰে সানি ল'ব লাগিব। ময়দাৰ ঠাইত আটা আৰু পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰিব। এনেদৰে সানি লৈছোঁ। কেৰাহীখন পাতি থৈছিলোঁ, এতিয়া এটা এটাকৈ ইয়াতে মই দি যাম। আপোনালোকে ৰৈ যোৱা ভাতেৰেও এনেদৰে বনাব পাৰিব। ভাতবোৰ আমি ৰ'লে পেলাই দিবও বেয়া লাগে, মই এনেদৰে বনাই দিওঁ। এতিয়া মই ভালদৰে লৰাই ল'ম। ৰঙচুৱা হ'ব দিব। মই এতিয়া ৰঙচুৱা হ'ব দিম, তেতিয়া ভালদৰে ভিতৰৰ ফালে সিজি যাব। এতিয়া মই নমাই ল'ম। চাওকচোন, দেখিবলৈ বৰ সুন্দৰ হৈছে। এনেদৰে আপোনালোকেও ভাতৰ পকৰি ঘৰতে বনাই খাব পাৰে। ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব।